Hi everyone, welcome back to another mini vlog. এই ব্লগটো দিওঁতে বহুত বেছিয়ে দেৰি হ'ল বাৰু যি কি নহওক জেঠীৰ ঘৰত থাকোতে জেঠীয়ে বনাইছিলে পনীৰ সো ভাবিলোঁ এটা ৰেচিপি দি দিওঁ আপোনালোকক তো এফালে প্ৰথমতে জেঠীয়ে কেৰাহীত বাটাৰ পিয়াজ তাৰপিছতে কাজু এনেকৈ দি ফেলে ভাজি ল'লে আৰু তাৰপিছত আদা নহৰু পেষ্ট দিলে বিলাহীখিনি দিও মিক্স কৰি ল'লে ভাজি ল'লে তাৰপিছত ওলাই থৈ দিলে পিছত মিক্সিত মাৰিবৰ কাৰণে মানে পনীৰটো ইমান এটা ভাল লগা নাই খাই সেইকাৰণে এটা প্ৰাণী এটা আছে তাক খাই ভাল লাগিছে খাই এতিয়া গম পাইছে সি আহি পেলাই আৰু এক পিচ খাইছে তাৰপিছত গম পাইছে যে পনীৰটো ভাল লগা নাই বুলি বেছি কথা নকবা 5 টকা একদম চুপ তাৰপিছত ইফালে আকৌ কেৰাহীত বাটাৰ লৈ পেলাই আলুখিনি দিলে আৰু আলুখিনিৰ ওপৰত হালধি আৰু নিমখ দিলে তাৰপিছত মিক্স কৰি ল'লে আৰু সেয়া তেতিয়া যে ঠাণ্ডা হ'বলৈ দিছিলোঁ সেইখিনি মিক্সিত মাৰি ল'লে আৰু সেইখিনিও ঢালি দিলে আৰু বঢ়িয়াকৈ মিক্স কৰি দিলে আৰু ইফালে গৰম পানী দি দিলে তো অলপ টাইম সেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ব আৰু অলপ টাইম ৰাখি থৈ দিব তাৰপিছতে পনীৰখিনি দি দিব আৰু মিক্স কৰি ল'ব জেঠী এফালে বনাই আছে আৰু মই ভিডিঅ' কৰি আছোঁ এইটোতো কামেই নাই আৰু একে লাষ্টত আপোনালোকে দিব ফ্ৰেছ ক্ৰীম ডাৰ্টি মাইণ্ড কি বুলি ভাবিছে ফ্ৰেছ ক্ৰীম হয় বেয়া হ'লেও দিব লাগিব ভাল হ'লেও দিব লাগিব হাই লাগি দিব দিয়া না কি হাই উঠে নেকি